নিজে দিন অসম নৰ্থ ইষ্টৰ সমূহ দৰ্শকক স্বাগতম জনাইছোঁ মই সাংবাদিক বিপুল বৰ্মনে আৰু আমাৰ ছিনিয়ৰ কেমেৰা পাৰ্চন অঞ্জন আৰু মই এই মুহূৰ্তত ৰাজীৱ ভৱনত আছোঁ আজি কেইবাখনো সভা অনুষ্ঠিত হৈছিলে ৰাজীৱ ভৱনৰ সভাপতি এ পি চি চি ভূপেন কুমাৰ বৰা তেখেতো উপস্থিত আছিলে আৰু কেইবাজনো বিধায়ক উপস্থিত আছিলে এই মুহূৰ্তত দুগৰাকী দিগন্ত বৰ্মন এগৰাকী সকলোৱে পৰিচিত দিগন্ত বৰ্মন প্ৰাক্তন মুখ্যমন্ত্ৰী ডক্টৰ ভূমিধৰ বৰ্মনৰ সুযোগ্য সন্তান তেখেত বৰ্ষতী সমষ্টিৰ বিধায়ক দিগন্ত বৰ্মন ডাঙৰীয়া আছে আন এগৰাকী সংগঠক দিগন্ত বৰ্মন ডাঙৰীয়া আছে মই বিধায়ক দিগন্ত বৰ্মন ডাঙৰীয়া ওচৰলৈ আহিছোঁ আজি কেনেধৰণৰ কাৰণে আপোনালোকে সভা অনুষ্ঠিত কৰিলে অকণমান আমাৰ কথাটো হ'ল যে অসমৰ যিবিলাক জাতি জনগোষ্ঠী সকলো শ্ৰেণীৰ মানুহৰ কাৰণে সকলো শ্ৰেণীৰ মানুহৰ কল্যাণৰ কাৰণে কংগ্ৰেছ দলে সদায় কাম কৰি আহিছে কিন্তু এই সময়ছোৱাত আমি দেখিলোঁ যে কিছুমান মানুহৰ ক্ষেত্ৰত বা কিছুমান জাতি জনগোষ্ঠী এক আচলতে কিন্তু তেওঁলোকে বিকাশৰ বাদ নেদেখা হৈছে আৰু চৰকাৰখনে কৰাও নাই উদাহৰণস্বৰূপে আমি দেখিছোঁ যে আমাৰ কংগ্ৰেছ চৰকাৰৰ দিনত দুহেজাৰ বাৰ চনত সাধাৰণ জাতি পৰিষদ অসম গঠন হৈছিলে চৰকাৰীভাৱে আৰু সেই সময়ত তৰুণ গগৈ ডাঙৰীয়াই কিছু পুঁজি আৱণ্টন দিছিলে আৰু সেই পুঁজিৰে সেইসমূহৰ চেয়াৰমেন বা কমিটিখনে অসমৰ বিভিন্ন প্ৰান্তত সাধাৰণ জাতি যিখিনি আছে সেইখিনিৰ ল'ৰা ছোৱালী বা অন্যান্য দুখীয়া মানুহক সহায় কৰিছিলে কিন্তু এই চৰকাৰ অহাৰ দিওঁ আমি এদিন এতিয়ালৈ নেদেখিলোঁ গৰিষ্ঠ সংখ্যক লোক এই জাতিৰ অন্তৰ্গত লোক আছে অসমত যিখিনি দুখীয়া মানুহ সেইখিনিয়ে সুবিধাখিনি পোৱা নাই গতিকে আমি সেইকাৰণে আজি অসম প্ৰদেশ কংগ্ৰেছ কমিটিয়ে আমাৰ দিগন্ত ভূষণ বৰ্মনৰ নেতৃত্বত এখন আমি কমিটি কৰিছোঁ আৰু এই কমিটিত তেখেত চেয়াৰমেন হিচাপে আছে আমাৰ উদ্দেশ্য এইটোৱে যে আগন্তুক দিনত যাতে সকলো শ্ৰেণীৰ লগতে অসমত বাস কৰা সকলো জাতি জনগোষ্ঠীৰ লগতে সাধাৰণ জাতিৰ মানুহখিনিও দুখীয়া মানুহখিনিয়ে সা সুবিধা পাব লাগে সেইটোৱে আমাৰ কথা গতিকে সেইখিনিৰ ক্ষেত্ৰত তেখেতে আগবঢ়াই নিব আৰু আমি এই ক্ষেত্ৰত কাম কৰি যাম ছাব্বিছৰ ৰণকৌশল সম্পৰ্কে আপোনালোকে আলোচনা কৰিম কিন্তু দিগন্ত ভূষণ বৰ্মন ডাঙৰীয়া আপোনাক সুধিছোঁ আপুনি জাতি বিকাশ বিভাগৰ আপুনি মুৰববী অকণমান জনাওকচোন আজি সভা অনুষ্ঠিত হৈছিলে ভূপেন কুমাৰ বৰা ডাঙৰীয়া আছিলে আজি আমাৰ এইখন প্ৰথম সভা এক্সিকিউটিভ মিটিং আমাৰ আচলতে আমি একচুৱেলি আমাৰ মাননীয় সভাপতি ডাঙৰীয়াৰ বহুদিন আগৰ পৰা তেখেতৰ লক্ষ্য আছিলে যে অসমত সাধাৰণ জাতি এটা মানে কমিটি বনাব লাগে আৰু সেই কমিটিৰ দ্বাৰা আমি যিখিনি সাধাৰণ মানুহ আছে সেই সাধাৰণ জাতিৰ মানুহখিনিক আমি মানে বহুত মানে বিপদত থাকে আপোনালোকে হয়তো গম পাইছে সাধাৰণ জাতি বুলি ক'লে আমাৰ বহুত মানুহ আছে তো তেওঁলোকৰ ল'ৰা ছোৱালীবিলাক মানে এনেকুৱা টাইপত থাকে বহুত বিপদত থাকে ধৰক কোনো সুবিধা নাপায় কোনো মানে তেওঁলোকৰ কোনো মানে হেৰি নাপায় তো সেইকাৰণে তেখেতে এটা মানে ভাবি লৈছিলে তেখেতে ৰাহুল গান্ধীদেৱৰ লগত মানে আলোচনা কৰাৰ পিছত আমাৰ এই সংগঠনটো সাধাৰণ জাতি বিকাশ বিভাগ বুলি এখন কমিটি বনাব দিছিলে আৰু এই কমিটিখনৰ দায়িত্ব মাননীয় সভাপতি সভাপতিয়ে মোক দিছিলে তো সেই হিচাপে আজি মই অসমত প্ৰায় জিলাত গৈ প্ৰায় আমি কমিটি গঠন কৰিছোঁ সাধাৰণ জাতি বিকাশ বিভাগৰ কমিটি গঠন কৰা হৈছে ইতিমধ্যে যোৰহাটত প্ৰভাত কলিতাদেৱৰ নেতৃত্বত কমিটি হৈছে হাজো বৰপেটা এনেকৈ আমি বহুত কমিটি ইতিমধ্যে আমি অসমত বনাইছোঁ আৰু আমি ভাবোঁ যে আগন্তুক দিনত ছাব্বিছত দুহেজাৰ ছাব্বিছত আমাৰ কংগ্ৰেছ চৰকাৰ হ'ব আৰু এই কংগ্ৰেছ চৰকাৰত সাধাৰণ জাতিৰ মানুহৰ যি অসুবিধা আছে যি অসুবিধা লৈ সাধাৰণ জাতিৰ মানুহসকল ভুগি আছে এই সুবিধা পোৱাৰ কাৰণে তেওঁলোকক লৈ আগবাঢ়ি যোৱাৰ কাৰণে আমি ইয়াত আগভাগ ল'ম আৰু মই যিটো ভাবোঁ যে আজি আমাৰ সং আমাৰ সংসদতো এইবিলাক লৈ অলপ আলোচনা হ'ব লাগে বিজেপিয়ে কেতিয়াও আজিলৈকে সাধাৰণ জাতিক কেতিয়াও আজিলৈকে একো সুবিধা দিব পৰা নাই আমি আজিলৈকে দেখিছোঁ যে সাধাৰণ জাতিৰ মানুহসকল সদায় যিমান উচ্চ শিক্ষা থাকিলেও দুখীয়া হৈ তেওঁলোকৰ ল'ৰা ছোৱালী পঢ়াবৰ আনকি পইচা নাথাকে আমি বিচাৰোঁ যে আজি যিসকল দুখীয়া মানুহে সাধাৰণ জাতিৰ আজি বিপদত পৰি আছে ল'ৰা ছোৱালীক পঢ়াব নোৱাৰে তেওঁলোকৰ স্বাস্থ্য স্বাস্থ্য হেৰি হওক গোটেইবিলাকতে তেওঁলোকে অসুবিধাত থাকে তো আমি বিচাৰোঁ যে তেখেতে তেখেতসকলক লৈ আমি এই সাধাৰণ জাতি বিকাশ বিভাগটো অসমত আগবাঢ়ি যাম আপোনাক ধন্যবাদ জনাইছোঁ হয় মই দিগন্তাৰ ওচৰলৈ আকৌ আহিছোঁ ছাব্বিছৰ কাৰণে আপোনালোকৰ ৰণকৌশল কেনেকৈ প্ৰস্তুত কৰিছে ন ৰণ কৌশল বুলি কথা নাই আমাৰ কথাটো হ'ল মই কৈছোঁ যে আমি অসমৰ উন্নতি বিচাৰোঁ বিজেপি চৰকাৰে অসমত একো উন্নতি কৰিব নোৱাৰিলে বৰঞ্চ এই লাখপতি বাইদেউ অমুক অমুক এইবিলাক দিম বুলি বিভিন্ন মানুহক প্ৰত্যা কৰি মিটিঙলৈ আনে আনি পেলাই তেওঁক পঠাই দিয়ে গতিকে এইবাৰ আপুনি দেখিছে অনুোদয়ৰ ক্ষেত্ৰতো আমি দেখিলোঁ যে যোৱাবাৰ যিবিলাক মানুহে অনুোদয় লাভ কৰিছে তেওঁলোকে পুনৰ এপ্লাই কৰিবলগীয়া হৈছে তে মানুহবিলাকে বাৰশ পঞ্চাছ টকাৰ কাৰণে যিসকল মানুহে অনুোদয় পাইছিল চব দুখীয়া মানুহ পাইছিলে তে তেওঁলোকে আকৌ আহক আকৌ দৰখাস্ত কৰক আৰু আমাৰ ভৱেশ কলিতা ডাঙৰীয়াই কৈছে যে তেওঁৰ এটা মেম্বাৰশ্বিপ লাগিব এতিয়া এইবিলাক কথাৰ দ্বাৰা আমি সাধাৰণ মানুহখিনিক আমি চাব পৰা নাই সেইকাৰণে কৈছোঁ যে আমি বিচাৰিছোঁ যে অসমখন আমি উন্নতিৰ পথত কেনেকৈ নিব পাৰোঁ তাৰ কথা আমি চিন্তা কৰিছোঁ আৰু মই ভাবোঁ যে বিজেপিৰ যি তেওঁলোকৰ যিবিলাক কামে মানুহক জুৰুলা কৰিছে সেইবিলাকৰ ক্ষেত্ৰত আমি এটা আমি লাগি আছোঁ আৰু তেওঁলোকৰ এই যিবিলাক বেয়া কাম কৰিছে অসমৰ কাৰণে সেইবিলাকৰ এটা নিশ্চিতভাৱে এটা প্ৰতিক্ৰিয়া হৈছে আৰু আমি নিশ্চিতভাৱে অসমত দুহেজাৰ ছাব্বিছ চনত কংগ্ৰেছ দলে চৰকাৰ গঠন কৰিবলৈ সক্ষম হ'ম ধন্যবাদ সাধাৰণ জাতি বিকাশ বিভাগৰ আজি এখন গুৰুত্বপূৰ্ণ সভা আৰু লগতে আমি দেখিছোঁ যুৱ কংগ্ৰেছৰ সভা অনুষ্ঠিত হৈছিলে গতিকে আজি কেইবাখনো সভা আজি ৰাজীৱ ভৱনত অনুষ্ঠিত হৈছিলে য'ত সভাপতি ভূপেন কুমাৰ বৰা উপস্থিত আছিলে বিধায়ক দিগন্ত বৰ্মন উপস্থিত আছিলে আৰু তেখেতসকলে জনাইছিল যে অহা দুহেজাৰ ছাব্বিছ চনত কংগ্ৰেছৰ নেতৃত্বত বিৰোধী ঐক্য মঞ্চৰ চৰকাৰ হ'ব আৰু তাৰ কাৰণে তেখেতসকলে সমগ্ৰ অসমত এতিয়াৰ পৰা সংগঠন শক্তিশালী কৰাৰ কাম কাজ আৰম্ভ কৰিছে ধন্যবাদ আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ এইটিন এপদ নিউজ এইটিন এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই কিউ আৰ ক'ড গুগল প্লে' ষ্ট'ৰতো পাব এই নিউজ এইটিন এপ